toy house and it's a Vaishnabe. Oh my god! Hi friends, sukanya saikia notun eta blog loi sokoloke swagatam janaisu. Aji akko eta blog start korisu. Aji ami ephale jam. Jam mane gari khonor insurance kor bole ase. Tale jam boli bhabisu. To gotike hekane bolu blog tu ratipor pra start koridu. Tia ratipua okonman sa ta khai ataisu he. Bor sa mane okoman godhuke khua hol okoman pisot bhat kita bonai bhat khai jam. Aru hei tu amar Vaishnav. Hi Godia. Hi. Halke? Hi. Okay. Sakwa time to open man tabot ki bada kori se. Apa amar ejonok sini paise na? Hi. Potham potham khali eta kotha. Herna je Spider-Man or dress atar hoita eta photo eta disilu. He photocopy bohute comment kori sile je mukha khan nai pindhwa je mane okol adjust eta photo disilu halke dekhabole koisile code paisile ki kotha gotike unboxing to okoman dekhailo boli habisu kintu e du din hol ona moi record kori thoisu e blog to birote homoy diu apnaluke sao aru ei tu hoise packet tu miso pra anisu description or link to didim apnaluke jodi bisare labo pare aru prothom prothom eta dhui labo laibo moi speed or lopman boshnobor excitement to dekha disu নতুন বস্তু যে গা ধুইহে পিন্ধে বুলে হেকানে এই স্পাইডারম্যানৰ কাপোজু ধুই দিলু ইয়ার লগত আহিছে পেন শার্ট আপোনালোকে দেখিলে হাত মুজা ভৰি মুজা এনেকে অকমান ধুই মেলে হুকুৱাই লৈছো কিন্তু বৈষ্ণৱৰ মানে শান্তি নাই নহুকুৱা লাগে শান্তি নাই তার ইয়াতে বহিয়ে আছে ইমান ৰঠন ৰঠে বন লাগে আমি ঘৰ ভিতৰ যাওঁ বলে Padamano kapu ani dile kapu tu dekham pini etia dekham noba kunu kapu hey tu kapu auto hatu sa kukul ah auto hatu sa kukul u kaula ni dile uthiu hey u bole kusai dia ko pendo ma hata dhau pai dile I'm going to go to the house. Oh my god! It is Spider-Man! This is Spider-Man! Spider-Man! আৰু এতিয়া আমি আহি আছো তেজপুৰলে আৰু কৈছিলোঁ যে হেৰিয়া ইনচুৰেঞ্চৰ কাৰণে আহিব লাগিব বুলি গতিকে আহি আছো এতিয়া এইটো বৈষ্ণৱ এইটো ধ্ৰুৱ এতিয়া কিন্তু ইনচুৰেঞ্চৰ মানে সোনকালে হ'ব বুলি ভাবিছিলোঁ 3 বজাত বুলি ছোৱালীজনী আহিবহে সেইকাৰণে 3 বজালৈকে ক'ৰবাত কটাব লাগিব এতিয়া কেইটা বাজিছে এতিয়া 1:13 এতিয়া ক'ত যাম কনকলতলৈ যাওঁনে বামুনি পাহাৰ বুলি এডোখৰ সার্চ কৰি আছো মানে কোনবা লাইভ এটাত মোক কৈছিলে এজন মানুহে বামুনি পাহাৰটো আজিলৈকে গৈ নাই পোৱা কিন্তু যাম বুলি ভাবিছিলো একো মানে ভালকৈ হেৰি নাই পোৱা যদি মানুহ পাওঁ সুধি যদি যাব পাৰোঁ তেতিয়াহ'লে যাম আৰু যদি ধুনীয়া ঠাই হয় আৰু বৈষ্ণৱক য'ত লৈ যাব নোৱাৰি প্লে এৰিয়া এটা নাথাকিলে বৈষ্ণৱে বেয়া পায় জুলনা চুলনা নাথাকিলে তুমি বেয়া পোৱা হয় নাই
এটা গৈ আছো, প্ৰথম কৈ যাবা। ডিসাইড হল কনকলতা উদ্যান বুলি এডোখৰ ধুনীয়া ঠাই আছে বুলিয়ে, পাৰ্ক হয়, আচলতে কনকলতা পাহাৰ হয়। ইমান ওপৰলৈ উঠি আহিছো, আপোনালোকক অকমান দেখাও। ইয়ালে আমি আগতে অহা নাই, তেজপুৰত থাকো যদিও, অকমান দেখাই দিছিলো। আৰু এনেকুৱা ৰাস্তাৰে যাব লাগে কনকলতা পাহাৰ হৈ কনকলতা উদ্যানলে। উৰুখুৰ উঠি আহিছো ন আমি, হয় নে বেবি? লাহে লাহে দেই, ওপৰত পাৰ্কিং আছে বুলি কৈছে, কিন্তু পাৰ্কিং থাকিলেতো একো নাই। ইয়াত কেইবাজনো মানুহকো সুধিলো, কিন্তু একো ডেঞ্জাৰ নাই বুলি কৈছে। একেবাৰে ধুনীয়াকে বোলে পকা ৰাস্তা ওপৰলৈকে, সেইকাৰণে আজি ভাল ধুনীয়া দেখা জেগাডোখৰ আপোনালোকেও দেখিব আৰু আমিও দেখিম দেই। কনকলতা উদ্যান শুনিছিলো কিন্তু আগতে অহা নাছিলো, কিন্তু পাহাৰটো সাংঘাতিক ওখ। মই বৈষ্ণৱ, ভাগৰ লাগিছে নি? ভাগৰ লাগিছে নালাগা? লাহে লাহে আহি থাকা। সেয়া পাইছো নেকি? এডোখৰ গাড়ীলৈ যাব নোৱাৰে। আশা কৰিছো ভালেই পাব ভিডিঅ'টো, আৰু পাৰ্কখনো ধুনীয়াই পাব। আপোনালোকক আজি ঘৰতে বহাই বহাই কনকলতা উদ্যান দেখাই আছো। এইটো বন সংৰক্ষক কাৰ্যালয়, কাৰ্যালয়টোৰ সন্মুখত এনেকৈ আঁকি থোৱা আছে মূৰ্তিৰ নিচিনাকে জীৱ জন্তুবিলাক। অলপ দূৰত গান বাজি থকা শুনিছো, হয়তো এনেকুৱা হ'ব পাৰে আপোনালোকক অৰিজিনেল আমাৰ বৈষ্ণৱে কি কি কৰি আছে দেখাব পাৰিম, কিন্তু শুনাব নোৱাৰিম চাগে, কপিৰাইট লাগি যাব পাৰেতো। সেইকাৰণে চাই লওঁ বাৰু, যদি বন্ধ হয় তেতিয়াহ'লে দেখাম, নহ'লে এনে ওপৰতে চাম। কি হ'ব বেবি, মোৰ ভাগ লগাহে তাৰ চিন্তা, ব'লা ব'লা মোক ধৰি নিয়া, মই পৰি যাম নহ'লে। ইমান ওখ দিছা নাই তুমি, সেই ইমান শকত আপন মৰম লগা, মই ইমান খিনমিন দিছা নাই, বেয়া লাগে নাই মোলে? আৰু বৈষ্ণৱৰ মাক, ইয়াত টিকেটৰ মূল্য দিয়া আছে দেই, চাই ল'ব আপোনালোকে। পৰিৱেশটো কিন্তু বেয়া নহয় দেই, ওচৰতে ব্ৰহ্মপুত্ৰখন আছে, সৌখন দেখিছেনে? এইখন ব্ৰহ্মপুত্ৰ দেখিছা? জানো আছে নে, গৈ চাম বোলা। ইমান ডাঙৰ শিল চোৱা এইটো, দেখিছা নে? আৰু এয়া হৈছে কনকলতাৰ এটা ধুনীয়া মূৰ্তি, যি আমাৰ অসমৰ গৌৰৱ আৰু অহংকাৰ, যি আমাৰ দেশৰ কাৰণে খুব কম বয়সতে প্ৰাণ আহুতি দিবলগীয়া হৈছিল স্বাধীনতা আন্দোলনৰ সময়ত। ইয়াত ধুনীয়াকৈ লিখাও আছে, 1942 চনৰ 20 ছেপ্টেম্বৰত ভাৰতীয় আন্দোলনত গহপুৰ থানাত জাতীয় পতাকা উত্তোলন কৰি পুলিচৰ গুলীত নিহত হৈছিলে। বাৰু যি কি নহওক, কনকলতা উদ্যানখনক আৰু অলপ সজীৱ কৰি তুলিবৰ কাৰণে বহুত কাম বাকী আছে, কিন্তু ঠাইখিনি কিন্তু মানিব লাগিব, বিৰাট ধুনীয়া। ইয়াৰ পৰা সম্পূৰ্ণ তেজপুৰ চহৰখন বৰ ধুনীয়াকৈ দেখা পায়। মোৰ কেমেৰাত হয়তো বৰ ধুনীয়াকৈ দেখি পোৱা নাই, আপোনালোকে মই দেখাবলৈ চেষ্টা কৰিম, কিন্তু এনেই ভালকৈ চাবলৈ গ'লে, কিন্তু তাৰ পৰা ডাইৰেক্ট চাবলৈ গ'লে বহুত ধুনীয়া। বেছি ডাঙৰ নাছিলে কনকলতা, আৰু তেনেকে মাৰি পেলাইছিলে একদম, বেয়া মানুহ যে ইচ্ছমুখে বুকুতে খাটুকা মাৰি দিলে। এই পাৰ্কখন যে যিমানটো দেখিছো, মানে কি হয়, বহুতখিনি কৰিবলগীয়া আছে, কিন্তু যিমানখিনি মাটিকালি আছে বা যেনেকুৱাকে আছে নাই, এখন মানে বনালে বিৰাট ধুনীয়া পাৰ্ক হ'ব মই কৈছো নহয়। কিন্তু এতিয়াও বহুত মানুহ আহিছে ইয়াতে, আপোনালোকে দেখিবলৈ পাব, বহুত আহিছে মানুহ। আমাৰ বৈষ্ণৱৰ আকৌ আজিকালি আমাক দেখি দেখি ধুনীয়া ঠাইডোখৰ পালে তাক ফটো মাৰিবলৈ লাগে। এতিয়া হ'ল, এতিয়া হ'ল ফটো মাৰিছো, ভাল লাগিছে? পজ এটা দি দিয়া, ফটো মৰা পজ এটা দি দিয়া, ভালকে এফালে চাই ফটো এটা পষ্টা মাৰি দিয়া, এ আৰু অকমান এফালে চোৱা, ইয়া জয় হিন্দ কৈ দিয়া, ৱাও বঢ়িয়া লাগিছে পষ্টটো।
বুকুত গুলি লাগিছে দেখিছা। ইমান ডাঙৰ ডাঙৰ শিলগুটি আছে মানে দেখিলে ভয় লাগে, কিন্তু দেই গাত যদি পৰি যায় কি হ'ব। কনকলতা উদ্যানৰ পৰা অহাৰ পাছত গণেশ ঘাটত অকণমান দেৰি ৰ'লোঁ। ঠাইডোখৰ বহুত বেছি ধুনীয়া লাগে মোৰ তেজপুৰত। গণেশ ঘাটটো সঁচাকৈ মানে ব্ৰহ্মপুত্ৰখন ইমান ধুনীয়া দেখি, সূৰ্যটো চাওকচোন কিমান ধুনীয়া লাগিছে। ইয়াতে আকৌ এগৰাকী মোৰ ছাবস্ক্ৰাইবাৰ লগ পালোঁ, আমাৰ বৈষ্ণৱক ভাল পায় বোলে আৰু আমাৰ ভিডিঅ' চাই খুব ভাল লাগিলে লগ পাই, মৰম লগা এজনী ছোৱালী। কিন্তু কি হ'ল, আমাৰ ধ্ৰুৱই কেমেৰা কৰিলে চাওকচোন অৱস্থা, ছোৱালীজনী মূৰটো কাটি দিলে। বাৰু যি কি নহওক, আমাৰ বৈষ্ণৱৰ আকৌ ক'ৰবালৈ গ'লে খেলিবলৈ নাপালে ভাল নাপায়, গতিকে ইয়াতে অকণমান খেলাই লৈছোঁ। ইয়াতে অকণমানি পাৰ্ক এখন আছে। এই তাত ভৰিটো দিন দিবা, কাছকে গুচি আহিবা, বহি দিয়া, বহি লোৱা, বহি লোৱা, তুমি ধৰা তলত। আৰু গণেশ ঘাটলৈ গ'লে এই শিলকেইটাতনো অকণমান নবহাকৈ আহিব পাৰিনে ন, সেইকাৰণে অকণমান বহি মেলি অকণমান বজাৰ কৰিবলৈ আছে, বজাৰ কৰি লওঁ, তাৰপাছতে ঘৰলৈ যামগৈ আৰু কি কৰিম আৰু ন। হেল্ল', আমি পাই গ'লোহি এতিয়া তেজপুৰৰ পৰা, আৰু উঠানি গণেশ ঘাটৰ পৰা আহোঁতে চুটটো লৈছিলোঁ ন লাষ্ট, তাৰপাছতে আমি বিশালত সোমাবলগীয়া হ'ল বৈষ্ণৱৰ খেলনা বস্তুৰ কাৰণে। খেলনা বস্তু কেইটামান মানে ব্লক কেইটামান একচুৱেলি আনিব, ৰবা আনিবলগীয়া, ৰবা আলহী আহিম, আনিবলগীয়া আছিলে, সেইকাৰণে সোমালো আৰু বিশালতেই এটা মৰম লগা পৰিয়ালক লগ পালো। আমাৰ ভিউৱাৰ হয়, মাতিলে পটককে, তাৰ পাছতে ফোন নাম্বাৰ চোন নাম্বাৰ লৈ আহিছো, খুব ভাল লাগিলে লগ পাই। ফোন তাৰপিছত ফোন কৰিব লাগিব এতিয়া, আমাৰ তেজপুৰৰ এটা ভাল পৰিয়াল লগ পালো, সঁচাকে বহুত ভাল লাগিলে। এতিয়া এইকেইটা বস্তু আনিলো, অকণমান দেখাই দিওঁ আপোনালোকক, ইয়াৰ ভাল ভিডিঅ' দিম অলপ দিনৰ পাছত। এইটো এটা টয় হাউচ আনিছে বৈষ্ণৱে, এইটো টয় হাউচ, এনেই ওপৰে ওপৰে দেখাইছো ৰবা ৰবা। এয়া ধুনীয়া ডাইনিং ৰুম আছে, বেডৰুম আছে, বাথৰুম আছে, আকৌ কিটচেন আছে। ইয়াৰ এটা টয় হাউচটোৰ লগত আমাৰ বৈষ্ণৱী আৰু আমি এতিয়া খেলিয়ে আছিলো, কিন্তু ভালকে শ্বুট কৰা নাই, কিন্তু বহুত ধুনীয়াকে শ্বুট কৰা এটা ধুনীয়া ভিডিঅ' আহি আছে অতি সোনকালে। মই শ্বুট কাইলে মানে ভিডিঅ'টো কৰিম বুলি ভাবিছো, এতিয়া মগজলৈ আহিছে। তাৰ পাছতে এইটো আনিছে ক্লে, বৈষ্ণৱী আগতেও ক্লে আনিছে, দেখিছেই চাগে আপোনালোকে, ক্লেটো আকৌ নতুনকে পালো লৈ আহিলো তাৰ পৰা। ইটো কি ভিডিঅটো ইমানতে সময় দিওঁ বুলি ভাবিছো, অকণমানি কিমান দীঘল ব্লগ হ'ল এনেই অনুমানেই নাপাওঁ, কিন্তু যদি ভিডিঅটো ভাল লাগিছে মানে ব্লগটো ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, নতুন নতুন ভিডিঅ'ৰ সৈতে আহি থাকিম। আৰু নতুন যিসকলে চাই আছে তেওঁলোকক কৈ দিছো, আমি বৈষ্ণৱ আৰু মোৰ কিছুমান মুহূৰ্ত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰোঁ পিতৃ মাতৃসকলৰ সুবিধাৰ কাৰণে। এই চেনেলটো মই ভাল বুলি ভাবোঁ একচুৱেলি, গতিকে নতুন এটা ভিডিঅ'ৰ সৈতে আহি থাকিম, ছাবস্ক্ৰাইব কৰি দিব, ফ'ল' কৰি দিব, সকলো কৰি দিব, গতিকে বৈষ্ণৱ, bye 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 bye।